মৰিগাঁওত নিযুক্তি কেলেংকাৰীৰ সৈতে জড়িত এজনক নিলম্বন পত্নীৰ চাকৰিৰ নিয়মীয়াকৰণৰ ক্ষেত্ৰতো উলংঘা কৰিছিল নিয়ম অসমত নিযুক্তি কেলেংকাৰী নতুন কথা নহয় এপিএছচিৰ পৰা চতুৰ্থ বৰ্গৰ চাকৰিলৈকে সকলোতে অঙহী বঙহী অথবা ধনৰ বিনিময়ত দুৰ্নীতি সংঘটিত কৰি নিযুক্তিৰ ক্ষেত্ৰত জালিয়াতি কৰি চাকৰি লাভ কৰাৰ বাবে বাৰে বাৰে বিষয়া নিলম্বন হোৱাৰ পাছতো একাংশৰ জ্ঞান ঘূৰি অহা নাই এইবাৰ পত্নীৰ চাকৰি নিয়মীয়াকৰণৰ লগতে আন বহু কেলেংকাৰীৰ সৈতে নাম সাঙুৰ খোৱা শিক্ষা বিভাগৰ এগৰাকী বিষয়াক নিলম্বন কৰা হৈছে এওঁ দীপক বৰদলৈ মৰিগাঁও শিক্ষা বিষয়া কাৰ্যালয়ৰ জ্যেষ্ঠ সহায়ক বিভিন্ন সময়ত এওঁৰ ওপৰত উঠিছিল কেলেংকাৰীৰ অভিযোগ নিযুক্তিৰ ক্ষেত্ৰত কেলেংকাৰীৰ অভিযোগ উঠা এইগৰাকী জ্যেষ্ঠ সহায়ক দীপক বৰদলৈৰ পত্নী প্ৰতিভা দাসৰ চাকৰি নিয়মীয়াকৰণৰ ক্ষেত্ৰতো এইগৰাকী বিষয়াই চৰকাৰী নিয়ম উলংঘা কৰাৰ তথ্য লাভ কৰিছিল বিভাগটোৱে তাৰ পাছতেই দীপক বৰদলৈ কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছিল মৰিগাঁও জিলা আয়ুক্ত কাৰ্যালয়ে অৱশেষত জাননীৰ সন্তোষজনক উত্তৰ লাভ নকৰাৰ বাবেই নিলম্বন কৰা হ'ল শিক্ষা বিষয়াগৰাকীক উল্লেখ্য যে মৰিগাঁও শিক্ষা বিষয়া কাৰ্যালয়ৰ জ্যেষ্ঠ সহায়কগৰাকীক নিলম্বন কৰিছে প্ৰাথমিক শিক্ষা সঞ্চালক সুৰঞ্জনা সেনাপতিয়ে অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ মৰিগাঁও